নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত অত্যন্ত এটা ভাল খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। ডি ডাব্লিউৰ ফালৰ পৰা এখন গুৰুত্বপূৰ্ণ নটিচ আহিছে, ইতিমধ্যে যি এল পি ইউ পি নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাইছিল। আপোনালোকক মই ইয়াৰ আগৰ ভিডিঅ'ত স্পষ্টকৈ জনাইছিলোঁ, আপোনালোকে যদি ভিডিঅ' কণ্টিনিউ কৰিছে নিশ্চয় গম পাইছে যে তাত এডভাৰ্টাইজমেণ্টখনত যিটো 19 নম্বৰ পইণ্ট আছিলে, সেই 19 নম্বৰ পইণ্টটোত এটা বিসংগতি আছে বুলি মই মোৰ ভিডিঅ'ৰ জৰিয়তেও জনাইছিলোঁ আপোনালোকক। আৰু সেই বিসংগতিটো সম্পৰ্কত এটা স্পষ্টীকৰণ দিব লাগে বুলিও মই দাবী কৰিছিলোঁ ভিডিঅ'টোত, আপোনালোকে নিশ্চয় গম পায়। আৰু সেই কথাৰ ভিত্তিত আজি সঁচাকৈয়ে তেওঁলোকে ডি ডাব্লিউৰ ফালৰ পৰা এটা স্পষ্ট নটিচ প্ৰকাশ পাইছে আৰু তেওঁলোকে তেওঁলোকৰ স্পষ্টীকৰণ দিছে এই নটিচ আকাৰে। সঁচাকৈ খুবেই ভাল লাগিছে এই বিষয়টোত, কিয়নো আপোনালোকৰ হকেই মই মাত মাতিছিলোঁ বা আপোনালোকৰ হকেই মই কথাখিনি দাবী কৰিছিলোঁ, যাতে যিটো টেটৰ আবেদন সেই আবেদনত এপ্লাই কৰাৰ পিছত যাতে আপোনালোকে বঞ্চিত হ'ব নালাগে বা আপোনালোকৰ প্ৰাৰ্থিত্বটো যাতে কেঞ্চেল হয়, সেই সম্পৰ্কত মই কথাটো উত্থাপন কৰিছিলোঁ। 19 নম্বৰ পইণ্টটোত আপোনালোকে জানে যে তাতে এটা ডাঙৰ বিসংগতি হৈছিলে, তেওঁলোকে কমন মিষ্টেক কৰিছিল নে জানি বুজি কৰিছিল সেইটো আমি ঠিক জ্ঞাত নহয়। তথাপিতো তেওঁলোকে এই নটিচখনৰ থ্ৰুদি জনাইছে যে এইটো কমন মিষ্টেক বা তেওঁলোকৰ স্পেলিং মিষ্টেকৰ থ্ৰুদি কামটো হৈছে আৰু এই বস্তুটো তেওঁলোকে শুধৰণি কৰাৰ উদ্দেশ্যে আজি এই নটিচ আকাৰে জনাই দিছে, স্পষ্টীকৰণ দিছে যে এই 2 নম্বৰ পইণ্টটোত আপোনালোকে চাওক, দ্য কণ্ডিশ্যনছ অফ recruitment non 19 ফৰ টিচাৰ্ছ অফ ইউ পি এছ মেনশ্যন ইন দ্য এডভাৰ্টাইজমেণ্ট। ইয়াতে দিছে কথাখিনি, পঢ়ি চালে গম পাব। এই যিটো এডভাৰ্টাইজমেণ্টখনত 19 নম্বৰ পইণ্টটোত তেওঁলোকে উল্লেখ কৰিছিলে যে ইউ পি এছৰ প্ৰাৰ্থীসকলে এল পিত এপ্লাই কৰিব পাৰিব, এনেকুৱা ধৰণৰ এটা বিসংগতিমূলক তেওঁলোকে পইণ্ট ধৰি দিছিলে আৰু এই পইণ্টটোৰ থ্ৰুদি আজি তেওঁলোকে নটিচ আকাৰে স্পষ্টীকৰণ দিছে আৰু এই নটিচখনৰ থ্ৰুদি তেওঁলোকে জনাইছে যে 19 নম্বৰ পইণ্টটো টোটেলি কেঞ্চেল কৰা হৈছে। আৰু সেই কেঞ্চেল কৰাৰ ভিত্তিত এতিয়া এটা কথা স্পষ্ট হ'ল যে প্ৰাৰ্থীসকলে আবেদন কৰাৰ এটা যিটো ভয় আছিলে, আবেদন কৰাৰ পিছত তেওঁলোকৰ প্ৰাৰ্থিত্ব কেঞ্চেল হ'ব বা ৰিজেক্ট হ'ব পাৰে নেকি, সেই বস্তুটোৰ পৰা আপোনালোকে নিঃসন্দেহে এপ্লাই কৰিব পাৰিব। সঁচাকৈ এইটো এটা বহুত ভাল খবৰ, আমি দাবী কৰা ধৰণত তেওঁলোকে কৰিছে, স্পষ্টীকৰণ দিলে নটিচ আকাৰে। ইয়াৰ লগতে আৰু এটা ভাল খবৰেই জনাব বিচাৰিছোঁ আপোনালোকক। আপোনালোকে নিশ্চয় দেখিছে আৰু এখন নটিচ প্ৰকাশ পাইছে আপোনালোকৰ ডি ডাব্লিউৰ ফালৰ পৰা। বহুতে মোলৈ প্ৰশ্ন কৰি আছিলে যে বিবাহিত প্ৰাৰ্থীসকলৰ প্ৰাৰ্থিত্ব কেঞ্চেল যাব নেকি বা বিবাহিত প্ৰাৰ্থীসকলে এপ্লাই কৰিব পাৰিবনে নাই বা তেওঁলোকৰ কেইটা সন্তান হ'লে এপ্লাই কৰিব পাৰিব, এই সন্দৰ্ভতো এখন নটিচ প্ৰকাশ কৰিছে ডি ডাব্লিউয়ে। ইয়াতে স্পষ্ট উল্লেখ কৰিছে, আপোনালোকক মই জনাব বিচাৰিছোঁ, নটিচখন পঢ়ি থাকিলে ভিডিঅ'টো দীঘল হ'ব, মই মুঠ কথাখিনি আপোনালোকক জনাই দিছোঁ যে এইখন ফৰ্ম এখন এই ডিক্লাৰেশ্যন ফৰ্ম বুলি কয় আৰু এই ফৰ্মখন আপোনালোকে ৰুল এণ্ড ৰেগুলেশ্যন তেওঁলোকৰ নিযুক্তিৰ সেই ৰুল এণ্ড ৰেগুলেশ্যন মতে এইখন ফৰ্ম আপোনালোকে ছাবমিট কৰিব লাগিব। অনলাইন যেতিয়া কৰিব তেতিয়া ইয়াতে আপোনালোকৰ নাম বা গোটেইখিনি ডাটা ফিল আপ কৰাৰ পিছত আপুনি বিবাহিত নে অবিবাহিত এই কথাখিনি উল্লেখ কৰিব লাগিব আৰু আপোনাৰ বৰ্তমান কেইটা সন্তান আছে, আপোনাৰ জীৱিত সন্তানৰ ভিতৰত কেইটা সন্তানৰ মাতৃ বা পিতৃ হয় আপুনি সেই কথাখিনি স্পষ্ট উল্লেখ কৰিব লাগিব। আৰু ইয়াতে এটা গুৰুত্বপূৰ্ণ তথ্য যে বৰ্তমান অসম চৰকাৰে যি বাল্য বিবাহক লৈ নিষেধাজ্ঞা জাৰি কৰিছে বা বিভিন্ন কোৰ্ট কেছ চলি আছে, এই ক্ষেত্ৰতো এটা স্পষ্টীকৰণ দিব লাগিব যে আপুনি বাল্য বিবাহ হোৱা নাই বা আপুনি যিটো অসম চৰকাৰৰ বিবাহিত আইন সেই আইনখনৰ মতে আপুনি বিবাহ হৈছে, বাল্য বিবাহৰ কোনো ধৰণৰ আপোনাৰ গাত অভিযোগ নাই, এই কথাটো ইয়াত স্পষ্টীকৰণ দি এইখন ডিক্লাৰেশ্যন ফৰ্ম আপোনালোকে অনলাইন কৰোঁতে এপ্লাই কৰিব লাগিব। যদি নকৰে তেনেহ'লে হয়তো আপোনালোকৰ প্ৰাৰ্থিত্ব কেঞ্চেল যাব পাৰে, সেইবাবে আপোনালোকে আবেদন হোৱাৰ আগতে এই ভিডিঅ'টো চাওক আৰু সম্পূৰ্ণ কথাখিনি জানি লৈহে যাতে আপোনালোকে আবেদন কৰে সেইবাবে আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি কথাখিনি জনাই দিলোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় উপকৃত হ'ব পাৰিব। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত নিশ্চয় আৰু অন্যান্য গুৰুত্বপূৰ্ণ কথাসমূহ আবেদনৰ আপোনালোকে জানিব পাৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি কৰি ল'ব। আৰু আজিৰ ভিডিঅ'টো মোৰ কথাখিনি ইমানেই।